নিগদতি শোক শুনি ইউকনি পবৰ ভকতৰ সন্তাপদে খিয়াপি তাম্বৰ ভৈলন্তয়া কুল কৃষ্ণ জগত জনক কমল নয়ন ভৰি বহুলুতক পীত বস্ত্ৰে মুচি মুখ তেজিয়া নিশ্বাস স্নেহে উদ্ধৱক ধৰি বুলিলা আশ্বাস তেজি চিন্তা চিত স্থিৰ কৰা মহাশয় তোজু দুখ দেখি মোৰ নসহে হৃদয় স্বৰূপে জানিলা তুমি আমাৰ আশয় বংশ সংহৰিয়াৱে চলিবু নিশ্চয় সাধিলৈ উদ্ধৱ দেৱ তাৰ যত কাজ নথাকিবু ইঠাইত মাত কিবা ৰাজ দ্বাৰকা নগৰ সাগৰত যায় বেতল মই গৈলে লোকত লিবে বিমংগল পিৰিবে দুৰ্জন কলি গুচিবে আচাৰ হুইবে অধৰ্মত ৰতি যতে প্ৰজাৰ তুমি আমি দুয়ো গৈলে মিলিবে অনৰ্থ লুপ্ত হুইবে জ্ঞান ইটো ভকতিৰ পথ অধৰ্মে পিৰিবে যাইবে লোকয় ধুগতি ভকতি ৰাখি তুমি থাকিও সম্প্ৰতি মোহৰ বচনে আৱে নচাৰিবা ভূমি শ্ৰৱণ কীৰ্তন প্ৰব তায়াথা কা তুমি ভকতি নভৈলে ভূমি যাইবে ৰসাতল মোৰ আজ্ঞা পালি ৰহি ইউক মহাবল কিন্তু ঐত নাথাকিবা কহিলো প্ৰকতি মুত চিত দিয়া ফুৰা পৃথিৱী পৰ্যতি যত দেখা শুনা মায়াময় স্বপ্ন সম হৰিময় দেখি দূৰ কৰা মতি ভ্ৰম জ্ঞান কৰ্ম ভকতি কহিলো কৰি ভেদ ভকতি পৰম পন্থ দিলো পৰিছেদ নাহিকে উত্তম গতি ভকতিত পৰে নিস্তে কহোঁ ভকতিকে মোকো বৎস কৰে
ভকতিত পৰে আন নাজানিবা সখী হেন শুনি উদ্ধৱে চিয়া মুখ আখি কৃষ্ণৰ চৰণ চাই তেজিয়া নিশ্বাস গদ গদ বাইকে বুলি লন্তলা খেলাখ হে প্ৰাণ বন্ধু মোক বুলিও বুজাই ঋষি সমস্তৰ কিয় একমতি নাই কেহু বুলৈ কৰ্মে কেহু বুলৈ জ্ঞানে গতি তোমাৰ সন্মত পথ কেৱল ভকতি একে বেদে বাক্য কিয় ভৈল মতি ভেদ কিংকৰৰ কেশৱ সংশয় কৰা ছেদ অনাদি স্বৰ তুমি শিৱ সৰ্বজান পৰিছেদ দাতা তুমি বিনে নাহিয়ান মাধৱে বুলন্ত সখী শুনিও সিদ্ধান্ত তুমি মোৰ মহামিত্ৰ ভকত একান্ত পূৰ্ব প্ৰলয়ত নষ্ট ভৈল বেদবাণী কহিলো ব্ৰহ্মাতময়ী উধাৰিয়াই আনি বেদে যেন কয় তাক শুনা প্ৰাণ সখী মায়াময় বেদ ধৰ্ম সবা কৈও পেখি কেৱলে মাত লৈবে শৰণ হৈবে কৰ্ম ফল তেজি তেবে সে প্ৰসন্ন মই বিনে বেদে কিছু আন নবখানে সমস্ত বেদৰ তত্ত্ব অৰ্থ এহি মানে মনুত প্ৰথমে ব্ৰহ্মা কহিলা হৰিষি পাছে জানিলন্ত বেদ হবে সপ্তঋষি তাত পাছে পাইলে সুৰা সুৰ সিদ্ধ নাগৌ অনন্তৰে বেদ কমনুছে পাইলে লাগৌ যাৰ যেন মতি কৰৈ বেদত ব্যাখ্যান নিজয় অৰ্থ ভকতি কৌতেজি বুজয়ান কেহু বোলে বেদে কয় যজ্ঞ ব্ৰত দানে কেহু বোলে ক্ষুদ্ৰ দেৱ পূজা তীৰ্থস্থানে কেহু বোলে বেদে কয় জ্ঞানতে গতি গুণৰ ইচ্ছাই বুজে যাৰ যেন মতি কতো মন্দ মতি শাস্ত্ৰ নকৰে বিচাৰ কৰয় কুল ধৰ্ম পূৰ্ব পুৰুষ আচাৰ তাকো এৰি লয় কতো পাখণ্ডৰ মতি যাই মুক নপায়া অধময় অধুগতি
নচাৰৈ কৰ্মিক সুখে দুখে ৰাতি দিনে জ্ঞানতো নাহিকে গতি ভকতি বিহীনে ইয়ানে নজানয় ইটো বেদৰ বিচাৰ এতেকে ভকতি পন্থ সন্মতই আমাৰ ভকত জনৰ যেন সুখ বিপৰীত স্বপ্নতো নেদেখৈ জ্ঞানী কৰ্মী কদাচিত পায়া মোক মনত খন তুষয়া সৰিষ ভকতৰ সখী সুখ ময়দ সুদিশ জানি মোক ভকত সকলো দেখৈ মিছা ইন্দ্ৰ ব্ৰহ্ম পদ কোন কৰৈ মনে ইচ্ছা মুকুতি পৰম পদ তাকো এৰি দাই মই বিনে ভকতৰ প্ৰিয় আন নাই ব্ৰহ্মাহৰ হলায়ুধ লক্ষ্মী প্ৰিয় যায় পৰম সুন্দৰ মূৰ দেখাই কায়া অধিক সবাতো তুমি প্ৰাণ প্ৰিয়তম নাহিয়ান বান্ধৱ উদ্ধৱ তুমি সম ভকতে জানা মোৰ পৰম বান্ধৱ ভকত জনৰ মই সুহৃদয় উদ্ধৱ মই বিনে ভকতে নিচিন্তে কিছু আন ময়ো ভকতৰ পৰে নজানো আন ভকত সমান সখী মোৰ কোন আছে ময়ো মহাভকতৰ ফুৰু পাছে পাছে মোৰ উদৰে আছে ব্ৰহ্মাণ্ড যতে ভকতৰ ধূলা পৰি পবিত্ৰ প্ৰত্যেক উত্তম ভক্তৰ কথা থাকো কহম প্ৰতি সামান্য ভকতো তৰে শুনা মহামতি লোভে মোহে কামে ক্ৰোধে বিষয় ক্ৰোশে নুচুয় মোৰ ভকতক একো দোষে সামৰ্থ ভকতি আতি একোৱে নচাৱে ভকতক পালয় পুত্ৰক যে নমাৱে ভকতিৰ মহিমা কহিও নপাওঁ সীমা ভকতিৰ শুনা সখী আশ্চৰ্য মহিমা কৰৈ মুত ভকতি যদ্যপি দুষ্ট চিতে দহৈ পাতে কটাৰো তথাপি তৰিতে একোৱে নৰাখৈ পাপ পুণ্য যত আছে যেন মহাবহ্নি কেঞ্চা সুখান নাবাছে আন ক্ষুদ্ৰ দেৱতাত যদি নেদিমতি মহাদুৰাচাৰো কৰৈ আমাত ভকতি সিহিকে পৰম সাধু জানা মহাশয় যিহেতু আমাক মাত্ৰ কৰিল নিশ্চয় এতেকেনো চেৱৈ পাৱে পুণ্য কলে বৰ পৰম মুক্তিৰ পাত্ৰ হৈ সিটো নৰ কুটকি পণ্ডিতে যেৱে নমানে ইহাক
ঢোল কোবাই উদ্ৰ বাহু খন্দা তাৰ বাকৌ দুৰাচাৰু তৰয়াত ইটো কোন চিত চাণ্ডালকো কৰৈ মূৰ ভকতি পবিত্ৰ চাৰিও বেদৰ তত কৰিয়া নিশ্চয় অৰ্জুনতো গীতাত কহিছা কৃপাময় তপজ পৰম সন্যাস মহাদানে নপাৱে আমাক সাংখ্য যোগে তত্ত্ব জ্ঞানে কেৱল ভকতি মাত্ৰ মোকে কৰ বশ কহিলৈ উধাব ইটো তোমাত ৰহস্য জগতৰ ধৰ্ম কৰ্ম কৰো সকলে মোক আত্মা বুলি যিটো জানে যোগ বলে তথাপি পবিত্ৰতাৰ অনুহিত অনুচিত নেৰাই মৃত্যু ভয় জ্ঞানী কৰ্মী কদাচিত প্ৰেম ভকতিৰ চিন শুনিও উদ্ধৱ হৰি হৰি বোলন্তে লোক যাৰ শ্ৰৱে মোৰ কথা শুনতে শৰীৰৰ ৰোমাঞ্চিত জানা তাৰ পৰম পবিত্ৰ ভৈল চিত্ৰ প্ৰেমে দবৈচিত আতি গদ পদবাণী কতো হাসৈ কতো কান্দৈ মোক প্ৰিয় মানি লাজ এৰি গাৱৈ গুণ নাচে আনন্দতে জগত পবিত্ৰ কৰৈ সেয়ে ভকতে মোক লাগি প্ৰেমই উপজিল যাৰ মনে নেৰু তাৰ হৃদয়ত সখী সৰ্বক্ষণে বান্ধিলে কৈ আমাৰ পাৱত প্ৰেম জৰি জানা নাই উত্তম কত তাক সৰি পৰম শ্ৰদ্ধায়ে যিটো ভজন্ত সৰ্বথা হৈবেক মুকুত সিটো ইটো কোন কথা তাৰ সংগ পাইলে হৈবে জগত মুকুত নেদেখিবা সখীটো কথাই অদ্ভুত কৃষ্ণৰ বচন শুনি মুখ হৰি দাস প্ৰণামী পুচন্ত পুনু তেজিয়া নিশ্বাস ভকতি পৰম গতি জানিলো নিশ্চয় ছেদিউক দেৱ দুনাই মনৰ সংশয় বিষয়ক পৰময়া পদ হেন জানি তথাপিতো আকৈ কিয় নেৰয় একো প্ৰাণী মাৰণটো ভচনটো যেন নিৰ্গত কুকুৰ তথাপিও সৃষ্ট ভুঞ্জি তেজি নযায় দূৰ কাটিবাকৈ আনন্তে নীলাজ যেন ছাগ লাঠি পায়ো গাধে গদৰ ভিৰ নেৰৈ লাগ সিহিমতে দুখময় জানি নিৰন্তৰে তোমাক নভজি কিবা আত্মঘাত কৰে
মাধৱে বুলন্ত সখী শুনা পৰিছে দ পঢ়ে কবে শাস্ত্ৰ যদি জানৈ চাৰি বেদ কৰিতে নপাৰৈ মুত তথাপি ভকতি নলবৈ নৰে যাৱে সন্তৰ সংগতি কানত কহন্ত কথা কৃষ্ণে গৈপ কৰি নাহিকে উপায় সখী সুসংগ কহৰি আমাক নপায়া পুনু জ্ঞানী কৰ্ম লোক সাধু সংগে অৱশ্যকে বৈশ্য কৰে মোক নপাৱৈ মুহুক জাগ যোগ যজ্ঞ দানে মহামন্ত্ৰ জাপৈ কোটি শত তীৰ্থ স্নানে নপাৱৈ আমাক একা দোষী উপবাসে নকজয় বৈশ্য মোক পৰম সন্যাসে আন কৰ্ম কৰি আমি চাতমৰৈ লোকে ভকতৰ সংগে শেষত ম্যকে জানৈ মোকে কহিলো মহাগুপ্য কথা কৈ উদ্ধৱ যিহেতু ভকত তুমি পৰম বান্ধৱ মুখে অধিক সখী সাধুৰ সংগম যাৰ ৰেণুক স্বৰ্গ সুখো নাহি সম সাধু সংগে অনেক পাইলে মোৰ গতি দেয় লেখা সখী তাক শুনি সম্প্ৰতি যক্ষৰক্ষ বিষ পক্ষী পশু পালে পালে স্ত্ৰী ক্ষুদ্ৰ অন্তজাতি অধম চাণ্ডালে ই কবতো অধিকয়নেক পাপমতি ভকতৰ সংগত পাই লেক মোৰ গতি বিভীষণ বীৰ বিষ পৰ্বা বলি বান জাম্বৱন্ত জটায়ু সুগ্ৰীৱ হনুমান মালাকাৰ কুজি ধৰ্ম ব্যাধ তুলাধাৰ দ্বিজ ভাৰ্যা ব্ৰজবাসী গোপী অনাচাৰ নাহিত প্ৰব্ৰত শৌচ নপঢ়িলে বেদ নজানয় অজ্ঞান একো শাস্ত্ৰ তত্ত্ব ভেদ কেৱলে সাধুৰ সংগে সুখে পাইলা গতি সৎসংগত পৰে নাই উপায় সম্প্ৰীতি দেৱতো তীৰ্থটো কৰি ভকতে সেবৰ ভকতত ভজিলে গুচয় কৰ্মজৰ কৰৈ তেবে ভকতি চৰ মোক মানি কহিলো তোমাত ইটো সখী সত্যবাণী মই এৰে ভকতৰ নাহিকে অন্তৰ মোৰ সংগ এৰে সৰি সংগতি সন্তৰ এতেকে লৈও সাধু সংগ সৰ্বক্ষণ শুনিও সখী আৱে সাধুৰ লক্ষণ ভকতে সে সমস্তে পুণ্যৰ হৈ পাত্ৰ জানি নিজ ধৰ্ম তেজি মোক ভজৈ মাত্ৰ সুদীৰ্ঘ বিশ্বাসে মোকে কৰিলে নিশ্চয় সেহি মহাসাধু সখী নাহি কে সংশয়
আনদে বনৰা ধৈ নসাধৈ স্বৰ্গ কাম নেৰয় মুখে সুখে দুখে মোৰ গুণ নাম মোৰ মূৰ্তি মনে নিতে হৃদয়ত ধৰৈ জানা সেহি মহাসাধু সখী সুখে তৰৈ তাৰ সংগে ক্ষণে কয় আমাকো কৰৈ বৈছো পুনু পুনু প্ৰাণ সখী কহিলো ৰহস্য জগতৰে ধৰ্ম কৰ্ম জানা নিষ্ট কৰি ভকতৰ সংগৰে নোকোৱানোহে কৰি আপুনি দেখিলা গোকুলত মহামতী ব্যভিচাৰী দুষ্ট যত গোপৰ যুৱতী কাম ভাবে কেৱলে ভজিলে মাত্ৰ মোক এতেকে পৰম সুখে পাইলা মোৰ লোক আননে দেখিলো ব্ৰজ যুৱতীৰ হৰি ভৈলো বন্দী উদ্ধৱ গোপীৰ প্ৰেম জৰি থাকো সৰ্বদা দেখি তা সম্বাৰ পাশে যেহি বোলে সেহি কৰোঁ যেন নিজ দাসে এতেকে উদ্ধৱ তুমি তেজা বেদ পন্থ জীবা জানা শুনা সবে এৰায়া নগ্ৰন্থ একে মুঠ মাত্ৰ তুমি লৈও শৰণ নকৰিবা ভয়ময়ী কৰি বুৰক্ষণ হয়তো বোলে উদ্ধৱ বান্ধৱ তুমি মৰ্ম মোক যাবে নজানে তাৰে সেয়া নকৰ্ম ভকতি তাৰিবে তুমি থিৰ কৰা মতি লৈ সাধু সংগ সখী সুখে সাধা গতি শুনা সভাসদ পদ মহাভাগৱত এহি কথা কৈলে কৃষ্ণে গীতাৰ অন্তত সৰ্বধৰ্ম এৰি এক শৰণ সাক্ষাৎ সুদীৰ্ঘ বিশ্বাসে সখী লৈও কয় আমাক নকৰিবা ভয় হেৰা কৰোঁ অংগীকাৰ সমস্তে পাপতে মই কৰিবো নিস্তাৰ অৰ্জুনতো এহি শেকো হিলা হৰি তত্ত্ব ঈশ্বৰ কৃষ্ণৰ আৱে লৈও ক সন্মত চাৰি বেদ ৰামায়ণ পুৰাণ ভাৰত হৰিকেশে কৈ মাত্ৰ সমস্তে শাস্ত্ৰত ইহাক নজানি আন জোৰৈ অল্পমতি কদাচিতো নুশুনিবা শিষব সন্মতি পাতকীৰো কৰ্ম আছে শুনি মৰি ঘিনে কলি যুগে গতি নাহি হৰি নাম বিনে কৃষ্ণৰ নামেহে কৰৈ পতিতৰো গতি নামৰ মহিমাৱে শুনিয়ে সম্প্ৰতি যিটো জনে মাজাই মাধৱৰ নাম ধৰি পাছে পাছে ফুৰৈ দেৱ দেৱী তুতি কৰি মূৰ্তিমন্ত হুয়া পাঞ্চ প্ৰকাৰ মুকুতি
মুকলৈ বাপ বুলি কৰয় কাকুতি পাপ সংহাৰক হৰি নাম মহাবলী যাৰ ধ্বনি শুনি কম্পি পলাই পাপ কলি জগতৰে পৰম হৃদহৰি নাম জানি নিৰন্তৰে নৰে বোলা ৰাম ৰাম হৰি ৰাম